নমস্কাৰ, আজি আমি চাৰ্টিফিকেট ইন এপ্লিকেশ্যনছ অফ ICT ইন স্কুল এডুকেশ্যনৰ তৃতীয় মডিউলৰ আৰু কিছু কথা জানিবলৈ আহিছোঁ। আৰু আজি আমি কমিউনিকেটিং এণ্ড কলাবৰেটিং উইথ ICTৰ থাৰ্ড পাৰ্টত একচুৱেলি আমি কিছু কথা জানিম। আৰু মই ডক্টৰ উজ্জ্বল শৰ্মা, অসম ডন বস্কো বিশ্ববিদ্যালয়ৰ কম্পিউটাৰ এপ্লিকেশ্যন বিভাগৰ এছিষ্টেণ্ট প্ৰফেচাৰ। আৰু ইয়াতে আজি আমি কিছুমান অন্য টুলছৰ বিষয়ে জানিবলৈ পাম যিবোৰ আমি কমিউনিকেশ্যনত আমি ইউজ কৰিব পাৰোঁ, অৰ্থাৎ আমি ICT অৰ্থাৎ ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজিত আমি ইউজ কৰিব পাৰোঁ। এতিয়া প্ৰথম টুলটো আমি হৈছে আমাৰ গুগল ক্লাছৰুম। এইটো এটা আজিৰ দিনত অতিকৈ জনপ্ৰিয় এটা টুল যিটো আমাক গুগলে প্ৰভাইড কৰে, গুগল ইংকে আমাক প্ৰভাইড কৰে। অৰ্থাৎ এইটো হৈছে এটা গুগল ক্লাছৰুম, অৰ্থাৎ আমি আমাৰ ষ্টুডেণ্টৰ এটা ভাৰ্চুৱেল ক্লাছৰুম এটা ক্ৰিয়েট কৰিব পাৰোঁ। আৰু এই ক্লাছৰুমটো ইউজ কৰি আমি ষ্টুডেণ্টৰ লগত অলমষ্ট আমি গোটেইখিনি কমিউনিকেশ্যন কৰিব পাৰোঁ। কিন্তু তথাপিও গুগল ক্লাছৰুম যদিও ভাৰ্চুৱেল ক্লাছৰুম বুলি ক'ব পাৰোঁ, কিন্তু সেইটো আমাৰ সেই ফিজিকেল ক্লাছৰুম কেতিয়াও সেইটো আমাৰ সেই গুগল ক্লাছৰুমে কেতিয়াও সেইটো ৰিপ্লেচ কৰিব নোৱাৰে। গতিকে তথাপিও গুগল ক্লাছৰুম এটা অতি জনপ্ৰিয় আৰু অতিকৈ প্ৰয়োজনীয় এটা আমাৰ ৱেব এপ্লিকেশ্যন। গতিকে এতিয়া আমি চাওঁ হওক আমি গুগল ক্লাছৰুম কেনেকৈ ইউজ কৰিব পাৰোঁ, আৰু তাৰ আগতে গুগল ক্লাছৰুমৰ বিষয়ে কিছু আমি সাধাৰণ কথা জানি লওঁ। গুগল ক্লাছৰুম ইজ এ ফ্ৰী ৱেব ছাৰ্ভিচ। অৰ্থাৎ যেতিয়া আমাৰ গুগলত এটা একাউণ্ট থাকিব আৰু সেই একাউণ্টটো ফ্ৰী একাউণ্ট, আৰু ফ্ৰী একাউণ্টটো থকাৰ পিছত আমি গুগল ক্লাছৰুমটো এটা আমি ফ্ৰী ছাৰ্ভিচ হিচাপত আমি ইউজ কৰিব পাৰিম। ডেভেলপ বাই গুগল মেইনলি ফৰ স্কুলছ। যদিও গুগল ক্লাছৰুমটো স্কুলছৰ কাৰণে ইউজ হৈছে, তথাপিও বিভিন্ন স্তৰত, অৰ্থাৎ আমাৰ স্কুলৰ পৰা আমি কলেজ লেভেল বা আমি ইউনিভাৰ্চিটি লেভেলৰ কথা ক'ব পাৰোঁ, আৰু প্ৰত্যেকটা লেভেলতে আমাৰ গুগল ক্লাছৰুম আজিকালি আমি ব্যৱহাৰ কৰোঁ। এতিয়া গুগল ক্লাছৰুমত আমি কি পাওঁ? যেনেকৈ আমি ইট কম্বাইনছ গুগল ড্ৰাইভ ফৰ এছাইনমেণ্ট ক্ৰিয়েশ্যন এণ্ড ডিষ্ট্ৰিবিউশ্যন। অৰ্থাৎ আমি যেতিয়া এটা ক্লাছ লওঁ, আমি বিভিন্ন ধৰণৰ এছাইনমেণ্ট আমি ষ্টুডেণ্টক দিয়াৰ দৰকাৰ হৈ পৰে, আৰু সেইটো দিবৰ কাৰণে আমি আমাৰ এটা স্পেচ এটা দৰকাৰ হ'ব, যিটো স্পেচ আমাৰ ইজিলি এভেইলেবল হ'ব, অনলাইন এভেইলেবল হ'ব, আৰু সেইটো আমি গুগল ড্ৰাইভৰ পৰা আমি ইউজ কৰিব পাৰিম, যিটো আমি গুগল ক্লাছৰুমৰ থ্ৰুৱেদি আমি একচেছ পাম। তাৰপিছত গুগল ক্লাছৰুমে আমাক প্ৰভাইড কৰে একচেছ টু দ্য গুগল ডকছ, অৰ্থাৎ আমি MS ৱৰ্ড টাইপৰ ডকুমেণ্ট আমি ক্ৰিয়েট কৰিব পাৰিম বা আমি শ্বেয়াৰ কৰিব পাৰিম। তাৰপিছত আমি শ্বীট অৰ্থাৎ এক্সেল টাইপৰ কিছুমান কাম যদি আমাৰ দৰকাৰ হ'ব আমি ইউজ কৰিব পাৰিম। তাৰপিছত শ্লাইডছ অৰ্থাৎ প্ৰেজেণ্টেশ্যন বা পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন টাইপৰ আমাৰ যদি কিবা দৰকাৰ হয় আমি সেইটো ইউজ কৰিব পাৰিম ফৰ ৰাইটিং, ক্ৰিয়েটিং অৰ একচেছিং দ্য ফাইলছ। তাৰপিছতে আমি জিমেইল ফৰ কমিউনিকেশ্যন ইউজ হয়, অৰ্থাৎ আমি আমাৰ যিটো গুগল একাউণ্ট আছিলে সেইটোৰ থ্ৰুৱেদি আমি মেইল কৰি আমি আমাৰ পাৰ্টিচিপেণ্টৰ লগত কমিউনিকেট কৰিব পাৰিম। আৰু তাৰ লগতে আমি গুগল কেলেণ্ডাৰ ইউজ কৰি আমি আমাৰ এছাইনমেণ্ট বা যিকোনো ধৰণৰ টেষ্ট আমি শ্বিডিউল কৰিব পাৰিম। অৰ্থাৎ ছাপ'জ মই আজিৰ পৰা দুদিন পিছত মই এটা এক্সাম ল'ম, গতিকে মই আজিৰ ডেটটোৰ পৰা অৰ্থাৎ কোনটো ডেটত মই এক্সাম ল'ব বিচাৰোঁ সেই ডেটটো মই ছেট কৰি এক্সাম শ্বিডিউল কৰিব পাৰিম। তেনেকুৱা ধৰণৰ আমি বহু ধৰণৰ কাম আমি গুগল ক্লাছৰুমত আমি কৰি যাব পাৰোঁ। তাৰপিছতে যেতিয়া আমি গুগল ক্লাছৰুমৰ কথা কওঁ, ইয়াতে আমাৰ কিছুমান আমি ফিচাৰ্ছ পাওঁ। অৰ্থাৎ আমি ইয়াতে এছাইনমেণ্ট দিব পাৰোঁ বা আমি ষ্টুডেণ্টক ইয়াতে গ্ৰেডিং কৰিব পাৰোঁ, অৰ্থাৎ আমি তেওঁলোকক আমি তেওঁলোকৰ এছাইনমেণ্টৰ ওপৰত ভিত্তি কৰি তেওঁলোকে কিমান মাৰ্কছ পাব সেইটো আমি ইয়াতে তেওঁলোকক গ্ৰেডিং কৰিব পাৰিম। তাৰপিছত আমি কমিউনিকেশ্যন কৰিব পাৰিম, অৰ্থাৎ গুগল ক্লাছৰুমৰ থ্ৰুৱেদি আমি এজন ষ্টুডেণ্টৰ লগত বা বহুতকেইজন ষ্টুডেণ্টে আমাৰ লগত কমিউনিকেট কৰিব পাৰিব। তাৰপিছত আমি এটা নতুন এটা ফিচাৰ্ছ গুগল ক্লাছৰুমত এতিয়া নতুনকৈ 2020ত ইনক্লুড কৰিছে, আৰু সেইটো হৈছে অৰিজিনেলিটি ৰিপৰ্ট। অৰ্থাৎ যেতিয়া আমাক ষ্টুডেণ্টে কিবা ডকুমেণ্ট ছাবমিট কৰে অনলাইন, সেই ডকুমেণ্টটো কিমানখিনি তেওঁ নিজে কৰা নে কোনো এক্সটাৰ্নেল চ'ৰ্চৰ পৰা কপি কৰি কৰিছে সেইটো মই চেক কৰিব পাৰোঁ, আৰু সেই অপশ্যনটো হৈছে আমাৰ অৰিজিনেলিটি ৰিপৰ্ট। কিন্তু এইটোত এতিয়া সাধাৰণতে তেওঁলোকে কিছু ৰেষ্ট্ৰিকশ্যন দি থৈ দিছে, অৰ্থাৎ আমি 3খন ফাইলহে আমি চেক কৰিব পাৰিম, তাতকৈ আমি বেছি ফাইল চেক কৰিব নোৱাৰোঁ। কিন্তু তথাপিও আহি থকা দিনবোৰত এইটো এটা অতি প্ৰয়োজনীয় টুল হিচাপে ইউজ হ'ব, সেইটো অতি নিশ্চিত। তাৰপিছতে আমাৰ ইয়াতে আছে কিছুমান আমি আৰ্কাইভ কোৰ্চ, অৰ্থাৎ আমি অলৰেডি যিবিলাক অনলাইন কোৰ্চ আমাৰ এভেইলেবল আছে সেই কোৰ্চবিলাক আমি গুগল ক্লাছৰুমৰ থ্ৰুৱেদি আমি ষ্টুডেণ্টক একচেছ দিব পাৰোঁ। তো তেনেকুৱা টাইপৰ আমি বহু ধৰণৰ আমি ফিচাৰ্ছ আমি গুগল ক্লাছৰুমত দেখিবলৈ পাওঁ। এতিয়া চাওঁ হওক আমি গুগল ক্লাছৰুম কেনেকৈ ইউজ কৰিব পৰা যায়। যেতিয়া আমি
জিমেইলত আমাৰ ইউজাৰ আইডি বা পাছৱৰ্ড দি আমি যেতিয়া লগ ইন কৰোঁ, তাৰপিছত আমি ইয়াতে টপ ৰাইট কৰ্ণাৰত গ'লে আমি এই অপশ্যনটো যেতিয়া আমি ক্লিক কৰোঁ, ইয়াতে গৈ আমি কিছু তললৈ গ'লে আমি গুগল ক্লাছৰুম দেখিবলৈ পাম। অৰ্থাৎ এই ক্লাছৰুমত যেতিয়া আমি ক্লিক কৰি দিওঁ, ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ এনেকুৱা টাইপৰ এখন আমাৰ এখন এটা আমাৰ এটা ইণ্টাৰফেচ এটা আহি যায়, আৰু তাতে মই যিকেইটা ক্লাছ ক্ৰিয়েট কৰিছিলোঁ সেই ক্লাছকেইটা মই ইয়াতে দেখিবলৈ পাম। আৰু ক্লাছকেইটাক ছাপোজ মই এতিয়া এই ক্লাছটোত যাব বিচাৰোঁ, ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে এইটোৱে মোক এই ক্লাছটোৰ ভিতৰত লৈ যাব। লৈ যোৱাৰ পিছত আমি ইয়াতে অপশ্যনছবিলাক দেখিবলৈ পাম, যেনেকৈ ষ্ট্ৰীমছ আছে, অৰ্থাৎ মই ষ্টুডেণ্টৰ লগত কি কি ইণ্টাৰেকশ্যন কৰিছিলোঁ সেই ইণ্টাৰেকশ্যনছখিনি ইয়াতে মোৰ ডেট ৱাইজ আহি যায়, আৰু ইয়াৰ পৰা মই চেক কৰিব পাৰিম যে মই কি কি এছাইনমেণ্ট বা কি কি ধৰণৰ ইণ্টাৰেকশ্যন মই মোৰ ষ্টুডেণ্টৰ লগত কৰিছোঁ, এইখিনি মই ইয়াতে চাব পাৰিম। তাৰপিছত নেক্সট অপশ্যনটো আছে ক্লাছ ৱৰ্ক। যেতিয়া মই ক্লাছ ৱৰ্কত যাওঁ, ইয়াতে বিভিন্ন ধৰণৰ আমি ক্লাছ ৱৰ্ক আমি ষ্টুডেণ্টক এছাইন কৰিব পাৰোঁ, আৰু যেতিয়া মোৰ ষ্টুডেণ্টখিনিয়ে গুগল ক্লাছৰুমটোৰ জইন কৰিব, তেতিয়া তেওঁলোকে এই গোটেই বস্তুখিনি দেখিবলৈ পাব। আৰু ইয়াতে মই বিভিন্ন ধৰণৰ অপশ্যনছ আছে, যেনেকৈ মোৰ ক্লাছ ড্ৰাইভ ফল্ডাৰ, অৰ্থাৎ মোৰ এই ক্লাছটোৰ কাৰণে এটা ফল্ডাৰ এটা ক্ৰিয়েট হয় আৰু গোটেই ফাইল ৰিলেটেড টু দিছ ক্লাছ মোৰ ইয়াতে ছেভ হৈ থাকিব। আৰু লগতে মই গুগল কেলেণ্ডাৰ ইউজ কৰি কোনটো ডেটত মই কি কৰিম, যদি মই কেলেণ্ডাৰখন চাব বিচাৰোঁ, তেতিয়া মই ইয়াতে গৈ আমি কেলেণ্ডাৰখন চাই সেইমতে আমাৰ এছাইনমেণ্টবোৰ আমি বা আমি যিকোনো টেষ্ট আমি ইয়াৰ পৰা ছেট কৰিব পাৰিম। তাৰপিছত যেতিয়া মই ইয়াতে ক্ৰিয়েট অপশ্যনটোত যেতিয়া ক্লিক কৰোঁ, মই ইয়াতে বিভিন্ন ধৰণৰ অপশ্যনছ পাওঁ, যেনেকৈ মোৰ প্ৰথম অপশ্যনটো আছে এছাইনমেণ্ট, নেক্সটটো আছে কুইজ এছাইনমেণ্ট, দেন কুৱেশ্যনছ মেটেৰিয়েল, দেন ৰিইউজ পোষ্ট, দেন টপিক, তেনেকুৱা ধৰণৰ আমাৰ অপশ্যনবোৰ আছে। সেইধৰণে আমাৰ প্ৰয়োজন অনুসৰি আমি এই অপশ্যনছবোৰ ইউজ কৰিব পাৰোঁ। যেনে ছাপ'জ মই এতিয়া কিবা মেটেৰিয়েল আপলোড কৰিব পাৰে, ছ' মই ইয়াতে কৰিবৰ দৰকাৰ আছে, ইয়াতে মই মেটেৰিয়েলত ক্লিক কৰিলোঁ, কৰাৰ লগে লগে মোৰ এই অপশ্যনটো আহি গ'ল। অহাৰ লগে লগে মই ইয়াতে টাইটেলত গৈ কিবা টাইটেল দিম, ছাপ'জ মই দি আছোঁ SLIDE শ্লাইড ওৱান বুলি দিলোঁ, দিয়াৰ পিছত মই ইয়াতে এডত ক্লিক কৰিব লাগিব বা আমি ক্ৰিয়েটত ক্লিক কৰিব পাৰোঁ। যদি মই এডত ক্লিক কৰোঁ, কৰাৰ লগে লগে ছাপ'জ মই এটা ফাইল এটা এতিয়া ইয়াতে এড কৰিম যিটো অলৰেডি মোৰ এক্সিষ্টিং আছে কম্পিউটাৰত, ক্লিক কৰাৰ লগে লগে মোৰ এনেকুৱা এটা অপশ্যন আহিব আৰু ইয়াতে মই অন্য এটা জাগাৰ পৰা ফাইলটো ড্ৰেগ কৰি আনি ইয়াতে ড্ৰপ কৰিলে ফাইলটো মোৰ আপলোড হৈ যাব। আৰু হোৱাৰ পিছত মই ইয়াতে যেতিয়া পোষ্টত যেতিয়া ক্লিক কৰি দিম, এইখিনি মোৰ ক্লাছৰুমৰ ষ্টুডেণ্টখিনিৰ কাৰণে পোষ্ট হৈ যাব, অৰ্থাৎ তেওঁলোকে নটিফিকেশ্যন পাই যাব যে আমাৰ কাৰণে কিবা এটা পোষ্ট কৰিছে আৰু তেওঁলোকে সেইটোত গৈ চাই সেইমতে কাম কৰিব পাৰিব। ঠিক তেনেকৈ যদি মই এছাইনমেণ্ট দিব লাগে বা কুইজ এছাইনমেণ্ট দিব লাগে, ইয়াৰ পৰা মই দি যাব পাৰিম, আৰু দি যোৱাৰ পিছত তেওঁলোকে সেইখিনি ইউজ কৰি সেইমতে তেওঁলোকে ছাবমিট কৰিলে এগেইন মই ইয়াতে চেক কৰিব পাৰিম। তাৰপিছত আৰু এটা অপশ্যনছ আছে ইয়াতে, যেনেকৈ মোৰ পিপুল, অৰ্থাৎ এই ক্লাছৰুমটোত মোৰ কোন কোন ষ্টুডেণ্ট অলৰেডি মোৰ জইন কৰিছে, সেইটো মই ইয়াতে ক্লিক কৰিলে মই ইয়াতে চাব পাৰিম। অৰ্থাৎ এতিয়া মই দেখা পাই আছোঁ যে মোৰ 5 ষ্টুডেণ্টে অলৰেডি ইয়াতে মোৰ জইন কৰিছে গ্ৰুপটো। ঠিক তেনেকৈ মই প্ৰত্যেকজন ষ্টুডেণ্টৰ এগেইনষ্টত মই গ্ৰেডিং কৰিব পাৰিম। ইয়াতে যেতিয়া মই যাম, যোৱাৰ লগে লগে কোনজনে কি এছাইনমেণ্ট দিছিলে ইয়াতে মই চাব পাৰিম, অৰ্থাৎ এই দুজন ষ্টুডেণ্টে অলৰেডি এছাইনমেণ্ট ছাবমিট কৰিছে যে তেওঁলোকে কিমান মাৰ্কছ পাব, আউট অফ 100 কিমান মাৰ্কছ পাব, সেইটো মই ইয়াতে দি যাব পাৰিম। তেনেকৈ ক্লাছ টেষ্ট 2 মোৰ আহিব, ক্লাছ টেষ্ট এছাইনমেণ্ট আহিব, ছ' গোটেইখিনি মই ইয়াতে তেওঁলোকক গ্ৰেডিং কৰিব পাৰিম। ছ' এনেকুৱা ধৰণৰ আমি কিছুমান সুবিধা গুগল ক্লাছৰুমৰ পৰা আমি পাওঁ। অৰ্থাৎ গুগল ক্লাছৰুম এটা অতি প্ৰয়োজনীয় টুল আমাৰ নিয়মীয়া ক্লাছবোৰ আমি অনলাইন লৈ থকাৰ কাৰণে। খালি ইয়াতে গুগল ক্লাছৰুমৰ আমাৰ এটাই ডিজএডভান্টেজ যে ইয়াতে আমি ভিডিঅ' লেকচাৰ্ছ দিব নোৱাৰোঁ, সেইটো অপশ্যন ছ' অনাগত দিনবোৰত গুগলে নিশ্চয় ৰিমুভ কৰিব, ছ' ডেট আমি ইয়াৰ পৰা আমি অনলাইন ক্লাছ লোৱাৰো আমি সুবিধা পাব পাৰিম। এইটো এটা অতি প্ৰয়োজনীয় টুল, সেইটো হৈছে গুগল ক্লাছৰুম। এতিয়া আমাৰ নেক্সট যিটো টুলৰ বিষয়ে আমি ক'বলৈ ওলাইছোঁ, সেইটো হৈছে হোৱাটছআপ। হোৱাটছএপ নৰ্মেলি এটা আমাৰ মেছেঞ্জাৰ বুলি কওঁ, আৰু এই মেছেঞ্জাৰটো ইউজ কৰি আমি বিভিন্ন ধৰণৰ আমি নৰ্মেলি আমি দেখা পাওঁ যে আমি ভইচ কমিউনিকেশ্যন কৰিব পাৰোঁ বা আমি টেক্সট কমিউনিকেশ্যন কৰিব পাৰোঁ, কিন্তু তাৰ লগতে আমি আজিকালি যদি ইচ্ছা কৰোঁ আমি ভিডিঅ' কমিউনিকেশ্যনো কৰিব পাৰোঁ। গতিকে হোৱাটছআপ এটা অতি প্ৰয়োজনীয় টুল হৈ পৰিছে আজি আৰু অতিকৈ জনপ্ৰিয় এটা টুল, যিটো টুল ইউজ কৰি আমি বহুত ধৰণৰ আমাৰ লাগতিয়াল কাম আমি কৰি ল'ব পাৰোঁ। এইটো ডেভেলপ হৈছিলে 2009 আৰু দিনে দিনে এইটোৰ পপুলাৰিটি বাঢ়ি গৈছে। আৰু এতিয়া যেতিয়া আমি চাব বিচাৰোঁ, আমাৰ হোৱাটছআপটো একচুৱেলি এতিয়া ফেচবুকে
কিনি লৈছে বৰ্তমান, অৰ্থাৎ এইটো এতিয়া ফেচবুকৰ নিজা প্ৰপাৰ্টি। যেতিয়া আমি হোৱাটছএপ ইউজ কৰোঁ, সাধাৰণতে আমি হোৱাটছএপ দুই ধৰণে ইউজ কৰিব পাৰোঁ। আমি আমাৰ মোবাইলৰ পৰাও হোৱাটছএপ ইউজ কৰিব পাৰোঁ, বা আমি হোৱাটছএপটো আমি কম্পিউটাৰত ৱেবৰ থ্ৰুদিও ইউজ কৰিব পাৰোঁ। যেতিয়া আমি কম্পিউটাৰৰ থ্ৰুদি ইউজ কৰিম, সেইটো আমাৰ হোৱাটছএপ ৱেব বুলি কয়। আৰু সেইটো কাৰণে এটা নৰ্মেল ষ্টেপছ আছে, আৰু সেই ষ্টেপছখিনি ফ'ল' কৰাৰ পিছত আমি আমাৰ কম্পিউটাৰৰ ষ্টেণ্ডাৰ্ড ব্ৰাউজাৰৰ পৰা আমি হোৱাটছএপটো ইউজ কৰিব পাৰিম। গতিকে তাৰ কাৰণে আমি আচলতে এটা কিউআৰ কোড এটা জেনেৰেট হয়, আৰু সেই কিউআৰ কোডটো মই মোবাইলৰ পৰা স্কেন কৰি দিয়াৰ লগে লগে মোৰ মোবাইলটো একচুৱেলি চিংক্ৰনাইজ হৈ যায় মোৰ ৱেব পেজৰ লগত, আৰু তাৰ পিছৰ পৰা মই মোৰ নৰ্মেল ষ্টেণ্ডাৰ্ড ৱেব পেজত মই হোৱাটছএপটো ইউজ কৰিব পৰা হওঁ। এতিয়া যেতিয়া আমি চাবলৈ পাম হোৱাটছএপত, যেতিয়া আমি যাম, এবাৰ চিংক্ৰনাইজ হৈ যোৱাৰ পিছত আমি এনেকুৱা এখন স্ক্ৰীণ দেখিবলৈ পাম। অৰ্থাৎ এইটো এতিয়া মই হোৱাটছএপ ৱেবত আছোঁ। ইয়াতে যেতিয়া দেখিবলৈ পাই আছোঁ, এইবিলাক মোৰ ইউজাৰ্ছ বা মোৰ গ্ৰুপ বা ইণ্ডিভিজুৱেল ইউজাৰ্ছ মই ইয়াতে দেখিবলৈ পাম। আৰু যিটো গ্ৰুপৰ লগতে মই কথা পাতিব বিচাৰোঁ, সেই গ্ৰুপটোত ক্লিক কৰিলে মোৰ সেই গ্ৰুপটো আহি যাব। ইয়াতে এতিয়া অপশ্যনটো কি আছে, ছাপ'জ মই কিবা ফাইল শ্বেয়াৰ কৰিব লাগে, তেতিয়া মই ইয়াতে ইউজ কৰি মই ফাইল শ্বেয়াৰ কৰিব পাৰোঁ। এই অপশ্যনটোত ইউজ কৰি মই যিকোনো ফাইল বা ডকুমেণ্টছ বা পিকচাৰ ইয়াতে মই এটাচ কৰিব পাৰোঁ, আৰু এটাচ কৰি দিয়াৰ লগে লগে মোৰ গ্ৰুপ অফ ইউজাৰে এইটো দেখিবলৈ পাব। আৰু তাৰপিছতে ছাপ'জ মই কিবা অডিঅ' লেকচাৰ দিব লাগে, বা ছাপ'জ মই কিবা ইনষ্ট্ৰাকশ্যন মোৰ ভইচৰ থ্ৰুদি মই দিব বিচাৰোঁ, তেতিয়া মই মাইকটোত ক্লিক কৰি দিয়াৰ লগে লগে মই লেকচাৰটো অডিঅ' লেকচাৰ দিব পাৰিম। কিন্তু তাৰ কাৰণে দৰকাৰ হ'ব মোৰ পাৰ্মিশ্যন লোৱাৰ কাৰণে। অৰ্থাৎ যিহেতু মই এইটো মোৰ মোবাইলটো ভায়া মই কম্পিউটাৰ ইউজ কৰি আছোঁ, গতিকে মই তাৰ কাৰণে পাৰ্মিশ্যন দিব লাগিব। আৰু যেতিয়ালৈ পাৰ্মিশ্যন নিদিম, তেতিয়ালৈ মই ইয়াৰ পৰা ভইচ বা ভিডিঅ' পঠিয়াব নোৱাৰিম। কিন্তু তাৰ কাৰণে আমি আমাৰ নৰ্মেল মোবাইলৰ ইউজ কৰি আমি ভইচ বা ভিডিঅ' আমি আমাৰ লাৰ্ণাৰক আমি পঠিয়াই তেওঁলোকৰ লগত আমি ইণ্টাৰেক্ট কৰিব পাৰোঁ। চ' তেনেকৈ হোৱাটছএপ এটা অতি প্ৰয়োজনীয় টুল, যিটো আজিকালি আমি ইউজ কৰোঁ আমাৰ নৰ্মেল কমিউনিকেশ্যনৰ কাৰণে। চ' আজিলৈ আমি এইখিনি শিকিলোঁ। ধন্যবাদ।